মহানগৰীত এডল আচলতে উদীয়মান যুৱক আৰু সেই যুৱকৰ মনত অদম্য হেঁপাহ তেওঁলোকে দেশ মাতৃৰ সেৱা কৰাৰ আৰু দেখা পোৱা গৈছে যে তেখেতসকলে জি এম চি পাহাৰৰ ওপৰত এটা নিৰ্দিষ্ট এই এডোখৰ ঠাই তেওঁলোকে আচলতে নিৰ্বাচন কৰি লৈছে। সেই ঠাইডোখৰতে তেওঁলোকে প্ৰতিদিনে তেওঁলোকে পুৱাৰ ভাগত তেওঁলোকে অনুশীলন কৰে। সেই অনুশীলন কৰে কিহৰ বাবে? তেওঁলোকে ভাৰতীয় সেনা বা কেন্দ্ৰীয় যিসমূহ অৰ্ধসামৰিক বাহিনী আছে তাত যোগদান কৰিব বাবে। আৰু শেহতীয়াকৈ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে অসম আৰক্ষীত শীঘ্ৰে মকৰল হ'ব বহুখিনি পদৰ, আৰু এইসকলে সেইসকল যুৱক যিসকল যুৱক জি এম চি পাহাৰৰ ওপৰত এডোখৰ এইডোখৰ এটা নিৰ্দিষ্ট ঠাইত আচলতে তেখেতসকলে অনুশীলন কৰিব পৰা এডোখৰ ঠাই উলিয়াই লৈছে। মহানগৰীত আচলতে এনেধৰণৰ এডোখৰ খেলপথাৰৰ অভাৱ য'ত তেওঁলোকে দৌৰিব পাৰে বা য'ত তেওঁলোকে হাই জাম্প লং জাম্পৰ বাবে তেওঁলোকে প্ৰস্তুতি কৰিব পাৰে, কিন্তু তাৰ মাজতে তেনেকুৱা পাহাৰৰ ওপৰত এনেকুৱা এডোখৰ ঠাইত এইসকল যুৱকে তেওঁলোকে যথেষ্ট কষ্ট কৰি এই ঠাইডোখৰ উলিয়াই লৈছে। আৰু তেওঁলোকৰ পৰা আচলতে এই কথাখিনি আমি জানিব বিচাৰিম যে তোমালোক এই পৰিকল্পনা তোমালোকে ইয়াত এনেধৰণে অনুশীলন কৰিছা কেতিয়া, তোমালোকৰ সেইটো মনলৈ আহিল আৰু কেতিয়াৰ পৰা কৰি আছা এই কামখিনি? সি মানে আপোনাৰ এইখিনি জেগা আমি আগতে মানে একদম জংঘল আছে, আমি নিজে কাটি এইবোৰ চব নিজে ব্যৱস্থা কৰিছোঁ আৰু আমি সদায় কৰোঁ। মানে আপোনাৰ জানুৱাৰী মাহৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ এনেকুৱা ইণ্টাৰভিউ আছে বুলি, আৰু যোনে যিমান পাৰে টাইম মিলাই কেনে আমি ইয়াতে টাইম দিওঁ, ৰাতিপুৱা হওক গধূলি হওক, ইয়াতে চবে কিবা না কিবা কৰে মানে, তাৰপিছত চবে টাইম ওলাই অলপ ইয়াতে আহোঁ আমি চবে। মূলত হাই জাম্প আৰু লং জাম্পৰ ইয়াত তোমালোকে অনুশীলন? হাই জাম্প আৰু লং জাম্পৰ অলপ প্ৰেক্টিচ কৰোঁ, ৰানিংটো আমি অলপ বাহিৰ ৰাস্তাত কৰোঁ, এইখিনি আৰু এইবোৰ কৰি থাকোঁ আৰু। মানে ইয়াত যদি ওচৰতে এখন তোমালোকৰ খেলপথাৰ থাকিলে হয় সুবিধা হ'ল হয় তোমালোকৰ? সুবিধা হ'ল হয়, এতিয়া নাই বুলিয়ে আমি নিজেই এইখিনি কৰি লৈছোঁ। আৰু কেইজনমান তোমালোক যুৱক ইয়াত গোট খোৱা? আমি এনেই হয় 15 জনমান হয়, কিছুমানে আহিব পাৰে কোনো কাম থাকে কোনোবা ক'ৰবাত গৈছে আহে সদায়। অঁ নিশ্চয়কৈ মই তোমাৰ ওচৰলৈ গৈছোঁ যে শেহতীয়াকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা ঘোষণা কৰিছে যে অসম আৰক্ষীত শীঘ্ৰে নিযুক্তি পৰীক্ষা হ'ব, সেই খবৰটোৱে তোমালোক উৎফুল্লিত কৰিছে নিশ্চয়? অঁ হয়, আৰু কি কয় আমাৰ হেমন্ত মামাই কৈছিল যে মানে যাৰ যাৰ চাকৰি নাই সিহঁতে মানে 10 মাৰ্ক পাব বুলি, সেইকাৰণে মানে আমি কষ্ট কৰি আছোঁ আৰু। আৰু মানে কিছুমানে মানে বৰষুণৰ কাৰণে আহিব পৰা নাই, আমি মানে বৰষুণ মানে নিদিয়াকৈ আহি আছোঁ আৰু সেইটোৱে আৰু। মই তোমালোকৰ তোমাৰ ওচৰত গৈছোঁ যে ইয়াৰ পূৰ্বে তোমালোকে যিধৰণে অনুশীলন কৰি আছা ইয়াৰ পূৰ্বে তেনেকুৱা ধৰণৰ কিবা ৰেলীত ভাগ লৈছা তোমালোকে? আগতে লোৱা নাছিলোঁ, মই জানুৱাৰী মাহৰ পৰা এই প্ৰস্তুতি চলাই আছোঁ। বৰ্তমান আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো পদবী মুকলি কৰাৰ কথা কৈছে খুবেই ভাল লাগিছে শুনি। আমি গোটেইকেইজনে যিমান পাৰোঁ আমাৰ ফালৰ পৰা অনুশীলন চলাই আছোঁ, যিহেতু গুৱাহাটীৰ দৰে জেগাত অনুশীলন চলাবৰ বাবে জেগাৰ খুবেই অভাৱ। তথাপিও আমি জি এম চি পাহাৰৰ ওপৰতে এই জেগাখিনি নিজে প্ৰস্তুত কৰি উলিয়াইছোঁ অনুশীলন কৰিবৰ বাবে, এনেদৰে অনুশীলন চলাই আছোঁ আমাৰ। কিবা অসুবিধাৰ সন্মুখীন হোৱা নেকি ইয়াত অনুশীলনৰ সময়তে হওক বা যি ধৰণে? অলপ সন্মুখীন হওঁ যিহেতু দৌৰিবৰ বাবে জেগা অলপ কম হয়, ইয়াতে হাই জাম্প লং জাম্প বাকী প্ৰেক্টিছখিনি হয়, কিন্তু দৌৰৰ বাবে আমি ৰাস্তাত দৌৰোঁ ৰাতিপুৱা সময়খিনিত, বাকী হাই জাম্প লং জাম্প ইয়াতে তেনেকৈ কৰোঁ। ৰাজপথত দৌৰিলে কিবা অসুবিধাৰ সন্মুখীন হোৱা নেকি? ৰাজপথত ৰাস্তা যিহেতু আজিকালি যথেষ্ট বেয়া ৰাস্তাবিলাক, অসুবিধাৰ সন্মুখীন নোহোৱা নহয় যিহেতু এখন খেলপথাৰ থকা হ'লে খুবেই বেছি সুবিধা হ'ল হয়, কিন্তু ৰাতিপুৱা খুব বেছি সোনকালে উঠি আমি গোটেইকেইজন একেলগে দৌৰা আৰম্ভ কৰোঁ। নিশ্চয় ইয়াত বহুকেইজন যুৱক আছে, মই তোমাৰ ওচৰলৈ গৈছোঁ যে কেৱল অসম আৰক্ষীতে নহয় তোমালোকে ভাৰতীয় সেনা হওক চি আৰ পি এফ হওক এছ এছ বি এইসমূহতো যিহেতু তোমালোকে প্ৰস্তুতি কৰি আছা, ইয়াৰ আগতে তোমালোকে তেনেকুৱা ৰেলীত গৈছানে? হয় দিছোঁ, আপোনাৰ ফৰেষ্টতো দিছিলোঁ কিন্তু কাট অফটো হাই যোৱাৰ কাৰণে, তাতেও পাছ কৰিছিলোঁ আৰু এক্সাইজতো দিছিলোঁ, এইবাৰ 3rd বাৰ হ'ব আৰু। পুলিচত প্ৰেক্টিছ কৰি আছোঁ, ৰ'দ বৰষুণ দিলে চালে নহ'ব, আমি যিহেতু কণ্ডিশ্যন বেয়া হৈ আছে বহুত, গাঁৱততো বানপানী হৈছে তথাপি আমি জেগাখিনি পাইছোঁ, আৰু আগতে নাছিলে, এইটো জংঘল আছিলে পুৰা, সন্ধিয়া হ'লে বাঘো ওলায়, আমি ৰাতিও মাৰোঁ মানে কেতিয়াবা সময় নহ'লে। মানে শাৰীৰিক পৰীক্ষাটো যিহেতু যথেষ্ট নম্বৰ পাব লাগিব তাৰ বাবে তোমালোকে এইধৰণে কঠোৰ অনুশীলন কৰিছে? হয় হয় কৰি আছোঁ, কঠোৰ অনুশীলন কৰি আছোঁ আমি ঘৰতে, মানে চবেই কাম কৰে, কামত ওলাই যাওঁ 10টাৰ পৰা আকৌ 2টাত আহোঁ, কেতিয়াবা নাথাকে ৰেষ্ট থাকে, তেতিয়াও মানে মিলাই লওঁ আমি সময়টো মিলাই লওঁ। নিশ্চয়কৈ এনেদৰে এইসকল উদীয়মান আচলতে যুৱক বুলি ক'ব লাগিব তেওঁলোকে ইয়াত এনেধৰণে এডোখৰ সৰু ঠাই আৰু সেই পাহাৰৰ ওপৰত যিহেতু যথেষ্ট ঠাইৰ অভাৱ, আৰু তাতে তেওঁলোকে হাই জাম্প লং জাম্পৰ কাৰণে ব্যৱস্থা কৰি লৈছে, ৰাস্তাত তেওঁলোকে দৌৰে, তেওঁলোকৰ কেৱল এটাই সপোন যে যেনেকৈ নহওক দেশ মাতৃৰ সেৱা কৰিব বা অসম আৰক্ষীত তেওঁলোকে এটা সেৱা আগবঢ়োৱা তেওঁলোকৰ মন। গতিকে যিহেতু দুদিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে পদ মুকলি কৰাৰ কথা কৈছে নিযুক্তি, সেই ক্ষেত্ৰতো তেওঁলোক যথেষ্ট উৎফুল্লিত, গতিকে আমি আশা কৰিম যাতে এইসকল যুৱকে তেনেধৰণৰ অসম আৰক্ষী যি
আজি নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হৈ তেওঁলোকে কুখ্যাতিৰে যাতে দেশমাতৃ বা অসমৰ যাতে সেৱা কৰিব পাৰে, তাৰ বাবে আমাৰ ফালৰ পৰা সকলো যুৱকলৈ থাকিল যথেষ্ট শুভকামনা।